হাঁহি হাঁহি খালি বুকুৰে কলি যা মই নাজান ভুলতো তই নাভাবিবি এৰি যাম জানৈ তই মোৰে ইমান ফাষ্টকে যে কথাবোৰ কয় মইতো একো ধৰিব পৰা নাই তুমি বুজি পাইছানে হয় মই বুজি পাই কেনেকৈ বুজি পাইছো ফোন নাম্বাৰ তোমাৰ মুখস্থ আছে মানুহৰ লগত এবাৰ কথা পাতিলে বহুদিনলৈকে যদি মাতটো শুনিয়ে ক'ব পাৰা আৰু বিশেষকৈ স্মাৰ্টফোন চলাবলৈ তুমি নিজকে স্মাৰ্ট কৰি লৈছা হয় কেনেকৈ গম পালা যে শ্বেয়াৰ মাৰ্কেট বোলা বস্তু এটা আছে তাত টকা লগাব পাৰি কেনেকৈ হিচাপ কৰিব পাৰি শ্ৰীমতী কেনেকুৱা দেখিবলৈ অঁ নমস্কাৰ মোৰ সৈতে আছে প্ৰেম কুমাৰ গুৱাহাটীৰ ৰাজপথত বিভিন্ন ঠাইত হয়তো আপুনি প্ৰেম কুমাৰক দেখিছে পাইছে শুনিছে প্ৰেম কুমাৰে গান গায় প্ৰেম কুমাৰৰ ঘৰ বক'ত আৰু প্ৰেম কুমাৰত প্ৰেম কুমাৰক সকলোৱে যদিও প্ৰেম কুমাৰ বুলি জানে কিন্তু অফিচিয়েলি তেখেতৰ নাম চাদিকুৰ আলী নহয় জানো হয় চাদিকুৰ আলী এতিয়া কথাটো হ'ল প্ৰেম কুমাৰ আমাৰ সৈতে আছে এটা বিশেষ কাৰণত প্ৰেম কুমাৰ দৃষ্টিহীন কিন্তু সেই এটা প্ৰতিবন্ধকা থকা স্বত্বেও প্ৰেম কুমাৰে নিজৰ এক সুকীয়া পৰিচয় সৃষ্টি কৰিছে তেখেতক সকলোৱে গীত গায় বুলি জানে তেখেত এক এগৰাকী খুব ভাল কণ্ঠৰ গায়ক কিন্তু আজি সেই গানৰ কথাও নাপাতোঁ আজি এটা বিশেষ কথা পাতিম যে আপুনি মোৰ আপোনাৰ মোৰ মোবাইল যেতিয়া আমি মোবাইল অবিহনে থাকিব নোৱাৰোঁ মোবাইল ৰাতিপুৱাৰ পৰা গধূলিলৈকে মোবাইল লাগে মোবাইলত আমি সকলো বস্তু চাওঁ টুইটাৰৰ পৰা ফেচবুক ইউটিউবৰ পৰা বেলেগ বেলেগ বিভিন্ন দেশ বিদেশৰ খবৰ গুগল কৰি আমি টেক্স হৈ গম পাওঁ তেনেস্থলত প্ৰেম কুমাৰৰ নিচিনা যিসকল আছে যিসকলে চকুৰে চাব নোৱাৰে বা তেখেত যিসকল দৃষ্টিহীন তেখেতসকলে মোবাইল কেনেকৈ ব্যৱহাৰ কৰে আৰু মই প্ৰেম কুমাৰৰ সেই মোবাইল ব্যৱহাৰ কৰাৰ যি কৌশল সেয়া চাই সঁচাকেই কিন্তু খুব খুব এটা খুব এটা কৌতুহলো হ'ল অকণমান জানিবলৈ আৰু সেইটো বস্তু মই দেখুৱাবলৈকে আপোনালোকৰ সন্মুখত প্ৰেম কুমাৰক লৈ আহিছোঁ প্ৰথম কথা হ'ল প্ৰেম কুমাৰ মোবাইলটোকে উলিয়াই অনা সেইটোৱেই কথা তাৰপিছত বেলেগ কথা পাতোঁ ধৰি লোৱা তুমি ইয়াত ইউটিউব চোৱা হয় ইউটিউব চোৱা কেনেকৈ চোৱা হয় মানে মোবাইলটো মই যিকোনো স্কীমখন অন কৰিলে স্কীমত যি যি বস্তু ধৰি গোটেইখিনি কৈ দিয়ে কেনেকৈ কৈ দিয়ে হয় ইয়াত কম্পিউটাৰে দিয়ে কৈ দিয়ে যেনে যেনে ধৰি লোৱা কিবা এটা নিউজ তুমি উলিয়াব বিচাৰিছা হয় সেইটো উলিয়াই পেলাই মোক কৰি দেখুৱাচোন অলপ এই স্পিকাৰটোৰ সন্মুখত লৈ আহা তেতিয়া ক'ব হয়

মই স্ক্ৰীণখনত বিশেষকৈ চাওক স্ক্ৰীণখনত মই একো দেখি পোৱা নাই ইটছ একেবাৰে আন্ধাৰ তেখেতে প্ৰেম কুমাৰে বা চাদিকুৰে কিন্তু গম পাইছে কি হৈছে প্লে' কৰি দিয়াচোন মোক এবাৰ এইটো আপোনাৰ লগতে নিউজ বাজি আছে মোৰ আমাৰ নিউজ বাজি আছে হয় লাইফত দেও নেকি নালাগে বাৰু এনে চাওঁ মই আমাৰ নিউজটোকে ওলোৱাচোন বাৰু নিউজ এটিন ওলোৱা এইটো নিউজ এইটিন বাজিলে নিউজ এইটিন হয় নিউজ এইটিনৰ ফেচবুক পেজ নহয় জানো হয় ইউটিউব পেজ এইটো এনে এইটো মানে সেই যে ইমান খৰ্কে যে কিবা এটা কৈ যায় হয় সেইটো শুনিয়ে তুমি গম পোৱা হয় তুমি ক'লা যে পাঁচ বছৰ ছবছৰ কালে অনুশীলন কৰিলে এইটো আহৰণ কৰিবলৈ হয় কেনেকৈ বস্তুটো কি কৰিলা প্ৰথমতে মই যেতিয়া দতৰালৈ গান গাইছিলোঁ হয় তেতিয়া মোবাইল আমাৰ কীপেড মোবাইল আছিলে ন হয় কীপেড মোবাইলবিলাক চলাবলৈ নম্বৰবিলাক গোটেই মুখস্থ ৰাখিব লাগে যিমান ফ্ৰেণ্ড থাকে হয়তো আপোনালোকৰ লগত কণ্টেক্ট থাকিলে আপোনালোকৰ নম্বৰটো মুখস্থ ৰাখিব লাগে সিমান নম্বৰ মুখস্থ হৈছিলে হয় তেতিয়ালৈকে মোৰ এশমান নম্বৰ মুখস্থ আছিলে হয় হ'লেও অসুবিধা হয় কেতিয়াবা পাহৰি যোৱা যায় তাৰপিছত বিকল্প হিচাপে মই স্কিম টাচ মোবাইল চলোৱাৰ কাৰণে বহুতো মাথা মাৰিলোঁ ইফালে সিফালে সুধিলোঁ বহুত জনা মানুহক কোনো নাজানে তাৰপিছত মোৰ গাঁৱৰে এজন মোতকৈ সৰু হ'ব সি ভাইটি অসম বন্ধীয় ভাইটি আৰু তেওঁক ক'লোঁ বোলে মোবাইলত এনেকৈ এনেকৈ এটা চিষ্টেম আছে বোলে তুমি জানা নেকি সি ক'লে মই জানো কিন্তু চলাবলৈ অসুবিধা হ'ব তুমি চলাব নোৱাৰিবা তেতিয়া মই ক'লোঁ নামটো কি কোৱাচোন সি নামটো কৈ দিলে কি নাম এইটো টক বেক টক বেক অঁ তাৰপিছত নামটো কৈ দিয়াৰ পিছত মোৰ এজন খাচ বন্ধু আছে সি মোৰ লগতে থাকে সৰুৰ পৰা আছে এতিয়াও থাকে বেছিভাগ মোটামুটি এনে দিনটোৰ চৌব্বিছ ঘণ্টাৰ ভিতৰত মোৰ লগত ষোল্ল ঘণ্টাই থাকে বুলি ভাবিলোঁ তেখেতে চাব পাৰে হয় তেখেতে চাব হয় তেখেতে মোক এইটো অন কৰি দেখুৱালে তেতিয়াতো মই স্ক্ৰীম টাচ মোবাইল লোৱা নাছিলোঁ তেখেতৰ মোবাইলতে মোক শিকালে কেইদিনমান এশ মাহ একমাহ দুমাহমান শিকাইছিলে হ'লেও মই ভাবিছিলোঁ মই নোৱাৰিলেতো পইচাকেইটা এনে যাব ন তেওঁ শিকাইছে বহুত কষ্ট কৰিছে মোৰ লগত তাৰপিছত মোক এটা মোবাইল কিনি দিছিলে তেখেতে মাথামাৰি অনলাইনৰ পৰা মোবাইল এটা অৰ্ডাৰ কৰি দিছিলে সেইটো মোবাইলত প্ৰেক্টিচ কৰি কৰি এতিয়া আৰামছে পাৰোঁ আৰু এতিয়া ধৰি লোৱা তোমাৰ যদি কোনোবাই ভিডিঅ' কল কৰে সেয়াও গম পোৱা হয় গম পাওঁ কোনোবাই যদি ক'ৰবাত ভিডিঅ' ইউটিউব চাবলগীয়া কিবা গান উলিয়াব পাৰা নে অঁ চব পাৰোঁ এতিয়া ইমান খৰকৈ যেতিয়া শব্দবোৰ কোৱা হয় সেইটো সিমানটো স্পীডত বুজি পোৱাটো আৰু সিমানটো স্পীডত বুজি সেই শব্দটোৰ কি কৈছে সেয়ে তাৰ অৰ্থ ওলোৱাটো সঁচাকৈ কিন্তু বৰ বিশেষ কিছুমান মানে গুণৰ অধিকাৰ হ'ব অধিকাৰী হ'ব লাগিব বৰ কিছুমান স্পেচিয়েল কোৱালিটিজৰ অধিকাৰী হ'ব লাগিব ভগৱানে কয় যে যদি ভগৱানে কোনোবা এফালে নিদিয়ে তেন্তে আন আন বহুফালে দিয়ে আৰু সেই সেই যি ভগৱানৰ আশীৰ্বাদ যি আনফালে দিয়ে সেই আশীৰ্বাদসমূহেসমূহতে আচলতে মানুহ এজনৰ প্ৰতিভা বিকাশ হয় এতিয়া কথাটো হ'ল তুমি কোনোবাই যদি বহুত আগত তোমাৰ লগত কথা পাতিছে সেই তাৰ মাত শুনি পেলাই ধৰিব পৰা নাই যে সেইজনেই ব্যক্তি মোৰ লগত কথা পাতিছিলে হয় পৰা যায় এটা মিছ হ'ব পাৰি এতিয়া অসমৰ কাৰ কাৰ মাত শুনিলে ক'ব পাৰা যে ইজনে মাত হয় হিমন্ত বিশ্ব শৰ্মা জানিবা মই গম পাইছোঁ তেখেতক এৰি আৰু মোৰ লগত কণ্টেক্টত থকা বহুতৰে নাম মই পাৰোঁ এতিয়া বাকী কাৰ কাৰ পাৰিম বুলি ক'লে মোৰ লগত কথা পাতিলা আৰু ধৰি লওক আজি যদি দুসপ্তাহ পিছত মোৰ লগত কথা পতা গম পাবা নে মই মই যে সেইজন মোক গম পোৱা যাব ন সেইটো আচলতে মাথাত থাকি যায় নে হয় ন অ'কে চ' তুমি ফোন নাম্বাৰ তোমাৰ মুখস্থ আছে মানুহৰ লগত এবাৰ কথা পাতিলে বহুদিনলৈকে যদি মাতটো শুনিয়ে ক'ব পাৰা আৰু বিশেষকৈ স্মাৰ্টফোন চলাবলৈ তুমি নিজকে স্মাৰ্ট কৰি লৈছা হয় আৰু এই কৌশল তুমি নিজেই মানে ডেভেলপ কৰিছা হয় বঢ়িয়া এতিয়া তোমাক প্ৰেম কুমাৰ বুলি ৰাইজে জানে হয় প্ৰেম কুমাৰ কিয় প্ৰেম কুমাৰ ঘিয় হ'ল মানে এইটো এটা বিশেষ বিশেষ স্পেচিয়েল কাহিনী যেতিয়া মই চেঙেলীয়া বয়স বুলি ক'ব লাগিব তেতিয়া মানে আমাৰ সমনীয়াবিলাকে যেতিয়া এইট নাইন টেন মানত পঢ়ি থাকে তেতিয়া চববিলাকে আমাৰ গাঁৱৰ ওচৰতে এখন দলং আছে আৰু ৰিজাৰ্ভ এখন আছে তাত সকলোৱে স্কুল টাইম মাৰিবলৈ যায় মানে মোৰ সমনীয়াখিনি মোতকৈ ডাঙৰখিনিও যায় কিছুমানে ছোৱালী চাবলৈ যায় তেতিয়া ময়ো ঘৰত মন মাৰি থকাতকৈ সিহঁতৰ লগত ফুৰিবলৈ যাওঁ আৰু মই তেতিয়া নাভাবোঁ মই যে নেদেখা ল'ৰা এজন সেইটো মোৰ মনত টেনশ্যনো নাই সেইটো ভাবিব লগাও নাই খুব এনজয় কৰি আছোঁ আৰু চেঙেলীয়া বয়স ভাৱ চিন্তাৰ কথা নাই তেতিয়া আমাতকৈ ডাঙৰ এজন দাদা তেখেতে তেতিয়া কলেজত পঢ়ি আছে তেখেতে তেতিয়া মোক মাতা কৰিলে মানে প্ৰেম কুমাৰ বুলি মাতিলে তাৰ পৰা প্ৰেম কুমাৰ হ'ল মোক তেখেতে জগাইছিলে কিন্তু জগোৱা নামটো পপুলাৰ হৈ গ'ল এতিয়া সেইটো প্ৰেম কুমাৰ হয় প্ৰেম কুমাৰে প্ৰেম কুমাৰে কি কি গান গায় মই জুবিনদাৰ গান গাওঁ আৰু যিকোনো গান গাওঁ এটা জুবিনৰ গান শুনিম এটা জিকিৰ শুনিম বেছি নহয় চমুকৈ হয় বাদ্যযন্ত্ৰসমূহ নাই তোমাৰ কাৰাগকে নাই লগত হয় এনেই গাব লাগিব এনেই গাব লাগিব অকণমান ভুলো হ'ব পাৰে হয় অঁ ৰাইজৰ ৰাইজে ৰাইজে বুজি পাব বাকী চেষ্টা কৰিছোঁ গাবলৈ আপোনালোকৰ মাজত যেন তুমি যে আধৰা ভিতৰে বাহিৰে বৈ বাৰু এইটো হ'ল জুবিনদাৰ এটা গান হয় জুবিনৰ গান এটা আৰু এটা জিকিৰ গাবলৈ গৈছিলোঁ জিকিৰ আজি নাগাওঁ বাৰু কিয় অঁ বাকী নতুন গান এটা গাই দিওঁ গাই দিয়া আমাৰ এখেত কি আছিল প্ৰাণদীপ দাৰ নতুন গান এটা ওলাইছে হয় হয় প্ৰাণদীপদাৰ এই গানটো অলপ গাই দিছোঁ মোৰ মনে কয় মোৰ হবী তই মৰম কৰি মই মন ভৰা কয় কয় মনে কয় মোৰ হবি তই মৰম কৰোঁ মই আহ কাষলৈ নাচি নাচি আহি নাচনিপখিলা হাঁহি হাঁহি খালি বুকুৰে কলি যা মই নাজান বোলোতো তই নাভাবিবি এৰি যাম জানৈ তই মোৰে যান মই তোক নাপালে যাম মৰি যাম গান মুখস্থ কৰিবলৈ কিমান সময় লাগে শুনাৰ পিছত গানটো ভাল লগাৰ লগত কথা বেছি ভাল লাগিলে পটককৈ হৈ যায় অলপ বেয়া লাগিলে শুনিবলৈ আমনি লাগিলে অলপ দেৰি লাগি যায় যদি বন্ধু এটাক এতিয়া ফোন কৰিবলগীয়া হয় কেনেকৈ ফোন কৰিবা কীপেডটো কেনেকৈ গম পাবা ক'ত আছে কি কৈছে হয় যাৰ যোন কণ্টেক্টত আছে মোৰ আপুনি থাকিলেও হয় আপোনাৰ নামটো ছেভ কৰাই থাকিলে সেইটো নামটো কৈ দিব ভইচ কলত হৈ যায় ভইচ কলত নহয় চুই দিলে গম পাওঁ আপোনাৰ নামটো কৈ দিব তাত হে চোৱাচোন চাওঁ অলপ অলপ ওপৰলৈ উঠাই পেলাই এই মাইক্ৰফোনটোৰ ওচৰত অঁ এতিয়া চোৱাচোন হয় ৰ'ব এইটো কাৰ নাম নাই এইটো তিনিটা মিছ কল আহিছে তাক কৈছে তিনিটা মিছ কল আহিছে বুলি কৈছে কৃষ্ণ এইটো তো মই ধৰিবলৈ যায় এইটো মিছ কল হয় আৰু এইটো ডাক্তৰ শৰ্মা বুলি কৈছে ডাক্তৰ শৰ্মা বুলি কৈছে এইটো দীপক ৰয় বুলি কৈছে দীপক হাজৰিকা বুলি কৈছে এইটো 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 ফিৰিছা আহমেদ বুলি কৈছে এইটো জিতু কলিতা বুলি কৈছে কয়নেছো নাই মই স্পীড কৰি লৈছোঁ মানে স্পীড কৰি ল'লে মোবাইলটো চলাবলৈ স্পীড হয় হয় মগজটোকো হয় মোক আৰু ইয়াতকৈ স্পীড কৰিবলৈ চেষ্টা কৰি আছোঁ মই মানে ফুটপাথত গান গাই চলিবলৈ অসুবিধা হৈছে মই এতিয়া শ্বেয়াৰ মাৰ্কেটত প্ৰেক্টিচ কৰি আছোঁ অলপ শ্বেয়াৰ মাৰ্কেটৰ প্ৰেক্টিছ এতিয়া ফুটপাথত গান গাব লাগিলে বহুত ধৰণৰ মানুহ বজ যায় বেছিভাগ ব্যৱসায়ী আমনি কৰে মাজে মাজে বিভিন্ন বিভিন্ন ধৰণৰ মানুহে আমনি কৰে গান গাবলৈ জীৱন চলাই ৰাখিবলৈ বহুত অসুবিধা সেইটো বহুতে নুবুজি আমনি কৰে ইয়াত গান গাব নালাগে বহুত ধৰণৰ কিছুমানে কয় ইহঁতে নাটক কৰি আছে আৰু বহুতে কয় বহুত ধৰণৰ মানুহ পাইছোঁ কিছুমানে এনেকুৱা চকুৰ আগত হাত চাত সিলাই দেখে চাইনে যে আচলতে অন্ধনে এনেই ভাও জুৰিছে অঁ তেনেকৈ নাচাই কিন্তু নাচালেও গান গাইছোঁ যদিও কয় এইটো বক্সত বজাইছে ই গান গোৱা নাই তেনেকৈ কয় সেইটোতো তোমাৰ ক্ৰেডিট হয় সেইটো তুমি আচলতে পজিটিভলি ল'ব লাগে যে মানুহে আচলতে তোমাৰ মাতটো তোমাৰ মাত বুলি ভবাই নাই আচলতে একেবাৰে ৰেকৰ্ডিং কৰা মাতৰ নিচিনাই হয় এতিয়া কথাটো হ'ল এই ফুটপাথত গান গাই কিমান টকা অৰ্জা দিন দিনে হয় সেইটো একো লিমিট নাই কেতিয়াবা আপোনাৰ দৰে ভাল মানুহ হয়তো লগ পালে এক মিনিটতো এক হাজাৰ টকা হৈ যাব পাৰে কেতিয়াবা দিনটো গান মাৰিলেও পকেটৰ পৰা যাব পাৰে খোৱাটো অ'কে এতিয়া শ্বেয়াৰ মাৰ্কেটটো কেনেকৈ বুজিবা বা কেনেকৈ গম পালা যে শ্বেয়াৰ মাৰ্কেট বোলা বস্তু এটা আছে তাত টকা লগাব পাৰি কেনেকৈ হিচাপ কৰিব পাৰি হয় মই সৰুকালতে যেতিয়া ৰেডিঅ' শুনি আছিলোঁ তেতিয়া চেনচেক্স কিবাকিবি এইবিলাক মই শুনি আছিলোঁ নিউজত শুনা পাওঁ মাজে মাজে সেইটো কথা মোৰ মনতে আছিলে কিন্তু লাহে লাহে এতিয়া যেতিয়া আমাৰ ইণ্টাৰনেট আমাৰ অসমত চলিব ধৰিলে তেতিয়া বিভিন্ন ধৰণে এডভাৰটাইজতে হওক যেনেকৈ নহওক আহিলে আৰু খবৰটো তাৰপিছত মই গম পালোঁ মোৰ ল'ৰ লগৰ ল'ৰা এজনেও শ্বেয়াৰ মাৰ্কেট কৰি আছে মই ভাবিলোঁ এনেকেতো চলিবলৈ বহুতে অসুবিধা হৈছে মই কিবা বিকল্প ব্যৱস্থা কৰিব লাগিলে যেনে তেনে কৰিব লাগিব নোৱাৰিলেতো উপায় নাই সেনেকৈ অলপ শিকি বৰ্তমান প্ৰেক্টিছ কৰি আছা নেকি নাই বিশেষ শিকা নাই মই ইউটিউবত শিকিলোঁ ইউটিউবত শিকিছা মানে এনেকুৱাকৈ ইয়াতে চলাই চলাই হয় সেই স্পীডত কথা শুনি শুনি হয় এতিয়া বৰ্তমান প্ৰেক্টিচ কৰি আছো এতিয়ালৈ হোৱা নাই খুব শীঘ্ৰে টকা লগাবা আৰু হয় এইবাৰ মাৰ্কেট নহ'লে গান গাই থাকিলে আৰু গান গাই ভাল ভাল ধৰণে চলিম বুলি ভাবিছোঁ সপোনটো ভাল ধৰণে চলিব লাগে ঘৰৰ পৰিয়ালটো হ'লনে অবি হ'ল ল'ৰা ছোৱালী আছে পৃথিৱীখন মানে নিজৰ যেতিয়া মগজেৰে ভাবা যে বা নিজৰ মানে মনেৰে যেতিয়া চাবলৈ চেষ্টা কৰা কেনেকুৱা অনুভৱ হয় পৃথিৱীখন কেনেকুৱা পৃথিৱীখন অনুভৱ কৰিলে বহুত ভাল লাগে অঁ মই নাভাবোঁ যে মই অন্ধ হোৱাই কিবা কষ্ট পাইছোঁ নেকি তেনেকুৱা নাভাবোঁ কিন্তু মাজে মাজে চলন ফুৰণত কেতিয়াবা মানুহে ভিন ভিন্ন ধৰণৰ মানুহে অসুবিধা দিলে তেতিয়াহে অলপ অনুভৱটো হয় নহ'লে পৃথিৱীখন খুবেই ভাল লাগে শ্ৰীমতী কেনেকুৱা দেখিবলৈ অঁ শ্ৰীমতী দেখিবলৈ সিমান ভাল নহয় ধুনীয়া নহয় কোনে তুমি ক'লো তুমি ভাবিছা নে মানুহে কৈছে তোমাক এই ময়ো ভাবোঁ কিয় অঁ মানে কি বুলি ক'ম এতিয়া এইটো কথা বুজাবলৈ অলপ অসুবিধা হৈছে এইটো কথা বুজাবলৈ অলপ অসুবিধা হৈছে নেকি আচ্ছা ঠিক আছে কোনো মানুহ ধুনীয়া আৰু মানে অঁ ধুনীয়া নহয় এনেকুৱা এটা কোনো পৰিভাষা নাথাকে আচলতে মনত আছে দেখি চালে সকলো বস্তু ধুনীয়া কথাটো হ'ল যে প্ৰেম কুমাৰে গীত গাই প্ৰেম প্ৰেম কুমাৰে মোবাইলত খুব দ্ৰুতগতি আপুনি মই হয়তো এশবাৰ শুনিলেও যি কথা বুজি নাপাওঁ তেখেতে সেইটো মাইক্ৰ ছেকেণ্ডত বুজে আৰু বুজি স্মাৰ্টফোনৰ মোবাইল তেনেকুৱাকৈ আপুনি মই ব্যৱহাৰ কৰাৰ নিচিনাকৈ হয়তো তাতকৈ ভালকৈ ব্যৱহাৰ কৰিব পাৰে এতিয়া সেই স্মাৰ্টফোনৰ তেখেতে কেৱল মাত্ৰ ইউটিউব ফেচবুক বা গুগুল সেয়াই সেই তাতেই সীমিত হৈ থকা নাই এতিয়া প্ৰেম কুমাৰ বা চাদিকুৰ আলীয়ে শ্বেয়াৰ মাৰ্কেটত বিনিয়োগ কৰিব আৰু তাৰ বাবে শ্বেয়াৰ মাৰ্কেট শিকিছে ইউটিউবত যদিও দৃষ্টি নাই কিন্তু নিজৰ যি এক শক্তি ভগৱানে দিছে চিন্তিবলৈ ভাবিবলৈ আৰু অনুমান কৰিবলৈ সেই শক্তিৰে তেখেতে এতিয়া শ্বেয়াৰ মাৰ্কেট বুজি আছে অধ্যয়ন কৰি আছে তেখেতে এতিয়া বুলিয়ান চেনচেক্স সেইসমূহ বস্তু জানে মাৰ্কেট উঠিছে মাৰ্কেট পৰিছে সেইসমূহ বস্তু বুজি পায় আৰু খুব শীঘ্ৰেই তাত বিনিয়োগ কৰিব শ্বেয়াৰ মাৰ্কেটত টকা লগাব চ' যদি আপুনি মন থিৰাং কৰি লয় আৰু যদি আপোনাৰ সেই শক্তি বান্ধি লয় তেতিয়াহ'লে কিন্তু অসাধ্য পৃথিৱীত একোৱেই নাই আৰু তাৰে এক জীৱন্ত প্ৰমাণ হ'ল প্ৰেম কুমাৰ বা চাদিকুৰ আলী ধন্যবাদ চাদিকুৰ অহাৰ বাবে আমি আশা কৰিছোঁ যে তুমি জীৱনত আৰু আগুৱাই যোৱা আৰু এই স্মাৰ্টফোনটো আৰু স্মাৰ্ট হৈ যাওক আৰু তুমি স্মাৰ্টফোনতকৈও বেছি স্মাৰ্ট হৈ যোৱা হয় হয় সমূহ ৰাইজে মোক আশীৰ্বাদ কৰক যাতে মই ফুটপাথত গান গোৱাৰ লগতে পাৰিলে নিজাববীয়াকৈ চলিবলৈ পাৰোঁ আপোনালোকে আশীৰ্বাদ কৰক নিশ্চয় চেষ্টা কৰিম ময়ো ধন্যবাদ